So hello student, welcome to ND Education. আজি এটা most important video তথা এটা আপডেট মই তোমালোকৰ মাজলৈ লৈ আহিছো। আৰু আজি এই ভিডিওটি সেই সকল ষ্টুডেন্টৰ বাবে ইম্পৰ্টেন্ট যি সকলে অলৰেডি অসমৰ পলিটেকনিকত বা পলিটেকনিক কলেজসমূহত এডমিশন ল'বলৈ বিচাৰি আছিল আৰু তোমালোকে মই দেখুৱাই দিয়া ধৰণে আগৰ ভিডিও কেইটাত তোমালোকে এডমিশনৰ বাবে এপ্লিকেশন কৰিছা। ওকে, আৰু বহুতৰে হয়তো এতিয়ালৈ ৰাউন্ড 1 বা যি ফাৰ্স্ট ৰাউন্ড অলৰেডি প্ৰকাশ হৈ গ'ল আমাৰ 15 তাৰিখে বা 15 জুলাই তাৰিখে সেই ৰাউন্ড 1ত বহুতৰে নাম আহিছে আৰু কিছুমানৰ নাম অহাও নাই। সো তোমালোকে সেকেন্ড মেৰিট লিষ্ট বা সেকেন্ড এলটমেন্ট বা সেকেন্ড ৰাউন্ডলৈ তোমালোকে মানে ওয়েট কৰি আছা। সো আজিৰ ভিডিওটিত বহুত ইম্পৰ্টেন্ট ইনফৰমেশন তোমালোকক দিব গৈ আছো, লগতে কিছুমান কথা কম যিবোৰ তুমি পালন নকৰিলে তোমালোকৰ এপ্লিকেশন প্ৰসেস বা তোমালোকৰ এডমিশন প্ৰসেসটো কেনসেল হৈ যাব পাৰে। সো ভিডিওটি ভালকৈ চাই থোৱা। ওকে, আহা আজিৰ এই ভিডিওটিত দুখন মই মোস্ট ইম্পৰ্টেন্ট বা এখন মোস্ট ইম্পৰ্টেন্ট নোটিস প্ৰথমে আমি আলোচনা কৰোঁ। ওকে, আজি সেই নোটিসখন আমাৰ ডিটি অৰ্থাৎ ডাইৰেক্টৰেট অফ টেকনিক্যাল এডুকেশনৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে আৰু তাত সকলোখিনি ডেট দিয়া আছে যে ফাৰ্স্ট ৰাউন্ড কেতিয়া হ'ব, সেকেন্ড ৰাউন্ড কেতিয়া হ'ব, বা যদি গোটেইকেইটা ৰাউন্ড শেষ হৈ যোৱাৰ পিছতো যদি তুমি সিটখন নোপোৱা এখন কলেজত, দেন তাৰ পিছতো তোমাৰ এটা অপৰচুনিটি বা এটা সুযোগ পাবা এখন কলেজত ল'বলৈ। ওকে, হেতু এবাৰ নতুনকৈ কৰিছে। সো তোমালোকৰ বাবে হেতু এটা অপৰচুনিটি, হেতু যদি তোমালোকে মিস কৰি দিয়া ন, বা হেতু কথা যদি তুমি গম পাই থকা ভালকৈ, তেতিয়া তুমি কম নম্বৰ থাকিলে এখন ভাল কলেজতো তুমি সেই ল'ব পাৰিবা। সো ভালকৈ যিখিনি কথা কম তোমালোকে চাই থাকা। ওকে, সো তাৰ বাবে এখন নোটিস প্ৰথমে আমি আহা চাই লওঁ টাইম টেবুলখিনি। ওকে, সো ষ্টুডেন্ট ইয়াত তোমালোকে দেখা পাইছা যে প্ৰথম যেটো আমি অনলাইন ৰেজিষ্ট্ৰেচন কৰিব লাগে সেইবোৰ আমি অলৰেডি কৰিছো, এইখিনি তো আমাৰ হৈ গৈছে। এতিয়া হল 15 জুলাই তাৰিখে আমাৰ কি হল ফাৰ্স্ট এলটমেন্ট বা ফাৰ্স্ট কাউন্সেলিংৰ বাবে যিখন লিষ্ট বা যিসমূহ ৰিজাল্ট সেইখিনি প্ৰকাশ কৰি দিয়া হল। ওকে, সো তাৰ পিছত কি কৰিছে সেই 19 তাৰিখলৈ, ওকে 19 তাৰিখলৈ ডেট আছে যে আমাৰ একসেপ্ট কৰা বা ৰিজেক্ট কৰা। এটা তোমালোকে একসেপ্ট কৰিবা নে ৰিজেক্ট কৰিবা তাৰে ওপৰত মই ধুনীয়াকৈ ভিডিওটো দি থৈছো, ডেসক্ৰিপচনত লিংক আছে। যদি প্ৰথমে এটো ভিডিও চাবা হৈছে তোমালোকে একো বুজি নাপাবা। সো ফাৰ্স্টলি ডেসক্ৰিপচনত যেটো লিংক দি থৈছো, যেটো ভিডিওৰ লিংক দি থৈছো, এটো ফাৰ্স্ট চাই লোৱা, কাৰণ তাত মই তোমালোকে একসেপ্ট কৰিবা নে ৰিজেক্ট কৰিবা সকলোখিনি ভালকৈ বুজাই দি থৈছো। ওকে, সো তোমালোকে একসেপ্ট কৰিবা এন্ড দেন যেতিয়া ফিজিক্যাল ভেৰিফিকেশন বা ডকুমেন্ট ভেৰিফিকেশনৰ বাবে যিখন কলেজত তুমি পালা, ওকে যদি সিট পাইছা বা যদি তোমাৰ অফাৰটো আহিছে, সো তোমালোকে একসেপ্ট কৰিব লাগিব আৰু যিখনত একসেপ্ট কৰিছা তাত তোমালোকে ডকুমেন্ট ভেৰিফিকেশনৰ বাবে যাব লাগিব। বহুত দূৰতো হ'ব পাৰে বা ওচৰতো হ'ব পাৰে, সেইহে আমাৰ ডেটটো বঢ়াই দিয়া হৈছে। এনে আমাৰ 19 জুলাইলৈ সেই টাইমটো দিয়া আছিল আৰু এতিয়া কি কৰিছে 23 অৰ্থাৎ 23 জুলাইলৈ আমাৰ সেই টাইমটো বঢ়াই দিছে। অৰ্থাৎ 23 জুলাইৰ ভিতৰত তোমালোকে গৈ কিনে যিসমূহ কলেজ বা ইনষ্টিটিউটত বা যিসমূহ ইঞ্জিনিয়াৰিং কলেজত তোমাৰ নাম আহিছিল তাত গৈ কিনে তোমাৰ অৰিজিনেল ডকুমেন্টখিনি লৈ কিনে ভেৰিফিকেশন কৰিব লাগিব। ওকে, কি ডকুমেন্ট নিম আহা আমি হেতু চাই লওঁ। ওকে, সো ডকুমেন্ট নিয়াৰ ক্ষেত্ৰত এখন নোটিস আহিছিল। ওকে, আৰু তাত ডকুমেন্টখিনি আমাৰ উল্লেখ আছে যে মেইন ইম্পৰ্টেন্ট ডকুমেন্ট হল আমাৰ যিখন এজ প্ৰুফ। ওকে, এজ প্ৰুফৰ ক্ষেত্ৰত তোমাৰ HSLC or its equivalent admit card বা মাৰ্কশিটখন নিব পাৰা। এডমিট কাৰ্ডখন থাকিলে ভাল। ওকে, সো ক্লাছ 10ৰ এডমিট কাৰ্ডখন লৈ যাবা, লগতে বাৰ্থ সাৰ্টিফিকেটও নিব পাৰা, বাট এডমিট কাৰ্ডখন থাকিলে ভাল। ওকে, দেন দিছে কোৱালিফাইং এক্সামিনেশন মাৰ্কশিট। ওকে, সো ক্লাছ 10ৰ যিখন মাৰ্কশিট আছে অৰিজিনেল বা ফটোষ্টেট দিওতা লৈ যাবা, সেই মাৰ্কশিটখন নিব লাগিব। আৰু যদি ক্লাছ 12ৰ এক্সাম দিছিলা তোমালোকৰ যদি আছে মাৰ্কশিটখন লৈ যাবা। ওকে, একো প্ৰবলেম নাই। এন্ড দেন পিআৰসি যিসকলৰ পিআৰসি আছিলে, ওকে তোমালোকৰ পিআৰসি নাই যদি বনাই লৈছা ন, সেই পিআৰসিখন লৈ যাবা। ওকে, আৰু যদি এতিয়ালৈও তোমাৰ পিআৰসিখন আহি পোৱা নাই তুমি কি কৰিবা, তোমালোকৰ যিখন পিআৰসিৰ ৰিসিপ্ট আছে, ওকে ৰিসিপ্টখন লৈ যাবা আৰু এখন ডিক্লাৰেশন পাই পিআৰসিৰ বাবে সেই ডিক্লাৰেশনখন লৈ যাবা। ডেসক্ৰিপচনত লিংক আছে, সেইখন লিখি কিনে। ওকে, নন পিআৰসিৰ বাবে কি কৰিব লাগে, অমুকৰ বাবে কি কৰিব লাগে, ডেসক্ৰিপচনত মই পলিটেকনিক এপ্লিকেশনৰ সময়তে যেটো ভিডিও বনাইছিলো, ওকে হেতুৰ লিংক আছে। সেই এপ্লিকেশনৰ সময়ত যেটো ভিডিও বনাইছিলো তাতো মই কৈ দিছো যে যদি পিআৰসি নাই এনসিএল নাই কি কৰিম। সো যিখিনি ডকুমেন্ট লৈ যাব লাগে সেই ভিডিওটিত কৈ দিয়া আছে, তুমি সেই ভিডিওটি চাই লবা, ডেসক্ৰিপচনত লিংকটো আছে। ওকে, ইয়াৰ পিছত এলটমেন্ট প্ৰুফ, প্ৰিন্ট আউট অফ দ্য স্ক্ৰীনশ্বট অফ এলটমেন্ট প্ৰুফ ফ্ৰম দ্য ৱেবছাইট। ওকে, যিসকলে ধৰা ফাৰ্স্ট তোমালোকৰ অফাৰটো আহিল, অফাৰ অহাৰ লগে লগে তাত এডমিশনৰ তলত মই যিদৰে এটা ভিডিও বনাই দেখাই দিছো অলৰেডি, তাত লিখা আহে যে এইখন কলেজত তুমি পাইছা, তাত একসেপ্ট কৰিবা নে ৰিজেক্ট কৰিবা। ওকে, সো তাৰ যেটো হেনেকৈ লিখা আহে, ওকে তোমালোকে দেখা পাইছা স্ক্ৰীনত, এইখন তুমি স্ক্ৰীনশ্বটখন তুমি লৈ যাবা। ওকে, স্ক্ৰীনশ্বট মাৰি মোবাইলত লৈ গলে হ'ব, তাত দেখাব লাগিব যে প্ৰুফ এটা দিব লাগিব।
যে আমি ইয়াত পাইছোঁ ওকে সো সেই প্ৰুফটো তুমি দিব লাগিব যে তোমাৰ যি এডমিশ্যন অফাৰটো পাইছা বা কি হয় তোমালোকৰ এডমিশ্যন প্ৰুফ হিচাপে এটা তোমাৰ জিমেইলত বা মেইলতো এটা মেইল যাব পাৰে সেই মেইলটো লৈ গ'লে হ'ব ওকে এইখিনি তোমালোকে স্ক্ৰীনশ্বটখিনি লৈ যাবা ওকে দেন যিসকল জেনেৰেল কেটেগৰী নহয় ওকে তোমালোকৰ কাষ্ট চাৰ্টিফিকেটখিনি লৈ যাব লাগিব ST SC OBC MOBC ওকে সো তোমালোকে সেই কাষ্ট চাৰ্টিফিকেট নিব লাগিব আৰু যিসকলে OBC বা MOBC হয় সো তোমালোকে এখন এক্সট্ৰা ফৰ্মো ফিল আপ কৰিব লাগিব পাৰে আৰু সেই ফৰ্মখন NX-ৰ 1ত আছে বা মই ডেছক্ৰিপশ্যনত সেই এক্সট্ৰা ফৰ্মখনৰো লিংক দি থ'ম তুমি সেইখন ডাউনলোড কৰি কিনে ফিল আপ কৰি লৈ যাবা ওকে লগতে ইয়াত দেখা পাইছে কি কাৰ বাবে ডকুমেণ্ট লাগিব যদি তুমি কিবা কোৱাটাৰ বাবে এপ্লাই কৰিছিলা ফ্ৰীডম ফাইটাৰ কোৱাটা বা স্পৰ্টছ কোৱাটা তাৰে যিসমূহ অৰিজিনেল ডকুমেণ্ট আছে সেই ডকুমেণ্টখিনি লৈ যাবা ইয়াত তোমালোকে দেখা পাইছা ওকে ইয়াৰ পিছত পাৰ্চন উইথ ডিসেবিলিটি যদি হয় দেন PWD সাৰ্টিফিকেটখন লাগিব এণ্ড দেন যিসকলে EWS সাৰ্টিফিকেট বা ভ্যালিড EWS সাৰ্টিফিকেট আছে সো তুমি সেইকেইখন লৈ যাবা যদি তুমি EWSৰ আন্ডাৰত এপ্লাই কৰিছিলা ওকে দেন টিউশন ফি ওয়েভাৰ ওকে টিউশন ফি ওয়েভাৰ মানে তোমালোকৰ যিটো এডমিশন ফিজ নহয় যিটো তোমাৰ ওকে এটা ফিজ দিব লাগে ন সেই ফিজটো অলপ কমাই দিয়া এইখন যদি থাকে যিসকল 2 লাখৰ আন্ডাৰত আছিলে তোমাৰ যদি ইনকাম সাৰ্টিফিকেটখন আছে এই ইনকাম সাৰ্টিফিকেটখন লৈ যাবা সো তোমালোকৰ ফিজটো অলপ কমাই দিব লাগে ওকে অলপ কমিব পাৰে এনে আমাৰ এডমিশন ফিজটো কিমান হয় 4700 মান লয় তেতিয়া 4200 মান ল'ব পাৰে ওকে ভেৰিফিকেশনৰ টাইমত তোমালোকে এই পইচাটো লৈ যাবা ওকে 5000ৰ আশে-পাশে পইচা লগত লৈ যাবা কাৰণ বেছিও লাগিব পাৰে ন ৰিস্ক ল'ব নোৱাৰি এই পইচাখিনি লৈ যাবা TSLC ক্যান্ডিডেট টেকনিক্যাল স্কুল লিভিং সাৰ্টিফিকেট যদি তুমি কিবা HSLC নহয় টেকনিক্যাল স্কুল লৰ পৰা হে পাস কৰিছা দেন তাৰো সাৰ্টিফিকেটখন নিব লাগিব ওকে ইয়াৰ পিছত আহিল আপগ্ৰেডেশন অফ সিট আমি আপগ্ৰেড কেনেকৈ কৰিম ওকে ইয়াত কি দিছে ক্যান্ডিডেটস হু হ্যাভ সিকিউৰড এডমিশন বাট স্টিল উইশ টু পাৰ্টিসিপেট ইন দ্য সাবসিকুৱেন্ট ৰাউণ্ড অফ কাউন্সেলিং টু ফাইণ্ড আ বেটাৰ চইচ বেছড অন দেয়াৰ চইচ ফিলিং অৰ্ডাৰ কেন ডু থ্ৰু দ্য পৰ্টেল ওকে সো ডকুমেণ্ট ভেৰিফিকেশ্যনখিনি কৰি আহিলোঁ বা পেমেণ্টখিনি কৰিলোঁ পেমেণ্ট কৰাৰ পিছত তোমালোকৰ কি হ'ব মই ইয়াত দেখাই দি আছোঁ 1 মিনিট পেমেণ্ট কৰাৰ পিছত তোমালোকৰ পৰ্টেলত এতিয়ালৈ অপশ্যনটো নাহিব পাৰে ইয়াত তলফালে তিনিটা অপশ্যন আহিব আৰু ইয়াত তোমাৰ তাত লিখা থাকিব প্ৰিন্ট এডমিশন ৰিসিপ্ট হেতুটো তোমালোকৰ পেমেণ্টটো হয় যোৱাৰ পিছতে ৰিসিপ্টখন প্ৰিন্ট কৰি ল'ব পাৰা বা এডমিশন স্লিপখন দেন তাত এটা আহিব ফ্ৰিজ এলোকেটেড সিট অৰ্থাৎ যিখন কলেজত তুমি এডমিশনটো পালা যিসমূহে অলৰেডি অফাৰ পাইছে সেইসকলৰ কথা কৈ আছোঁ যিসকলে অফাৰ পোৱা নাই তোমালোকে একো কৰিব নালাগে তুমি জাষ্ট ৰাউণ্ড 2 লৈ ৱেইট কৰি দিয়া ওকে সো যিসকলে অলৰেডি অফাৰটো পালা তাত ফ্ৰিজ কৰিবানে এপ্লাই ফৰ আপগ্ৰেডেশন কৰিবা ওকে যদি তুমি যিখন কলেজত পালা অলৰেডি ফাৰ্স্ট ৰাউণ্ডতে পাই গৈছা আৰু সেইখন কলেজত যিটো ব্ৰাঞ্চত পাইছা তাতে ল'ব ইচ্ছা কৰিছা সো তেতিয়াহ'লে তো যদি ফ্ৰিজৰ অপশ্যন আছে ফ্ৰিজ অপশ্যনটো টিপি দিবা আৰু ফ্ৰিজ কৰি দিয়াৰ পিছত কিন্তু তুমি বেলেগ ব্ৰাঞ্চ চেঞ্জ কৰিব নোৱাৰিব পাৰা সো এইটো চাবা আৰু যিসকলে বেলেগ ব্ৰাঞ্চ বা তুমি প্ৰেফাৰেন্স ওয়াইজ ব্ৰাঞ্চ দিছিলা ন ধৰা যেতিয়া ফৰ্ম ফিল আপ কৰিছিলা দেন প্ৰেফাৰেন্স কেনেকৈ দিব লাগে তাৰো মই ভিডিও বনাই থৈছোঁ মোৰ ভিডিওকেইটা চাই ল'বা ডেছক্ৰিপশ্যনত লিংক আছে দেন প্ৰেফাৰেন্সৰ কথাটো বুজি পাবা ওকে একদম ফাৰ্ষ্ট ভিডিওটো চাবা এপ্লিকেশ্যনৰে সো তাতো মই কৈ দিছিলোঁ যে আমি প্ৰেফাৰেন্স ওয়াইজ কেনেকৈ ভৰাম সো যদি ধৰা তুমি থাৰ্ড প্ৰেফাৰেন্সত দিয়া কলেজখনত সিট পাইছা বা ব্ৰাঞ্চটোত সিট পাইছা এতিয়া তুমি সেকেন্ড বা ফাৰ্ষ্টখনক লগি যাব বিচাৰা ফাৰ্ষ্ট প্ৰেফাৰেন্সত যিটো দিছা সো তাৰ বাবে তুমি এপ্লাই ফৰ আপগ্ৰেড এই অপশ্যনটোত টিপিব লাগিব আৰু কি দিছে এক্ৰছ অল কেটেগৰিজ অৰ্থাৎ যিসমূহ কলেজ দিছিলা সকলো কলেজৰ ক্ষেত্ৰতে তুমি আপগ্ৰেড কৰিব বিচাৰা বা যিখন কলেজত তুমি অলৰেডি সিট পাইছা সেইখন কলেজৰে বেলেগ ব্ৰাঞ্চলৈ আপগ্ৰেড কৰিব যদি বিচাৰা তুমি অলৰেডি এপ্লাই কৰি থোৱা দেন এই থাৰ্ড অপশ্যনটোত টিপিবা যে এপ্লাই ফৰ আপগ্ৰেড ইন সেম কলেজ অৰ্থাৎ সেম কলেজখনতে বেলেগ ব্ৰাঞ্চৰ বাবে আমি এপ্লাই কৰিব বিচাৰোঁ ওকে এইটো চাই চিতি কিনে এই তিনিটা অপশ্যন তুমি টিপিবা ওকে তেতিয়াহে তুমি ৰাউণ্ড 2 বা ৰাউণ্ড 3 তোমাৰ নামটো অহা চান্স থাকিব ওকে যদি তুমি ফ্ৰিজ এলোকেটেড সিট কৰি দিয়া দেন ৰাউণ্ড 2 বা ৰাউণ্ড 3 তোমাৰ নাম নাহে ওকে আৰু যদি এইখিনি নকৰাও দেন তোমাৰ এপ্লিকেশ্যন প্ৰচেছটো কেনচেলো হৈ যাব পাৰে সো এইখিনি ধুনীয়াকৈ কৰি ল'বা ওকে তোমালোকৰ পৰ্টেলটোত লগইন কৰি চাই থাকিবা কেনেকৈ লগইন কৰে ৰেজিষ্টাৰ কৰে ভিডিও দিয়া আছে সো সেই পৰ্টেলটোত লগইন কৰি কিনে তুমি এই বস্তুখিনি চাই থাকিবা ওকে কিবা কনফিউজন থাকিলে মোক কমেণ্টও কৰিবা মই সেইখিনি তোমাক কৈ দিম আহা এতিয়া আমি আলোচনা কৰোঁ যে ৰাউণ্ড 2 ৰাউণ্ড 3 বা স্পট এডমিশনো আছে মই যেটো কৈছিলোঁ যদি কত নাম নাহে তুমি কি কৰিবা এইসমূহ কেতিয়া হ'ব এইখিনি আমি কথা ডিসকাস কৰোঁ ওকে সো সেইখিনিৰ বাবে ইয়াত আমাৰ কি কৈছে 23rd লৈতো আমাৰ আছে ভেৰিফিকেশ্যন তাৰ পিছত কি কৰিব ৰিপৰ্টিং এলং উইথ অৰিজিনেল ডকুমেণ্ট ওকে দেন তাৰ পিছত সাবমিশন অফ এডমিশন ৰিপৰ্ট এইখিনি তোমালোকে কৰিব নালাগে এইখিনি কৰিব আমাৰ যিসমূহ কলেজ আছে কলেজৰ সেইখিনি কাম
যে যিখিনি ষ্টুডেণ্টে ভেৰিফাই কৰিলে ভেৰিফাই নকৰিলে এই ডিটেইলছখিনি দিব লাগিব ন কলেজে মানে মেইন অফিচ বা ডিটিক দিব লাগিব ন সেইখিনি কৰিব এতিয়া তোমাৰ তাৰে আগতে মানে আমাৰ ইয়াত ডেটটো দিছে 29 জুলাই ওকে 29 জুলাই তাৰিখে সেকেন্ড কাউন্সেলিঙৰ বাবে যেটো আমাৰ ৰাউণ্ড বা সেকেন্ড ৰাউণ্ডৰ ৰিজাল্টটো প্ৰকাশ কৰা হ'ব হেতু 29 তাৰিখে কৰা হ'ব ওকে সেই 29 তাৰিখৰ আগতে তুমি আপগ্ৰেডেশনৰ এই কামখিনি পৰ্টেলত কৰিব লাগিব ওকে সো 29 তাৰিখে প্ৰকাশ কৰা হ'ব তাৰে আগতে কি কৈছে ডিসপ্লে অফ ভ্যাকেন্সি লিষ্ট ওকে তাৰে আগতে ভ্যাকেন্সি লিষ্ট অৰ্থাৎ কত সিট খালি আছে কোনটোত সিট খালি আছে খালি নাই এইখিনিও প্ৰকাশ কৰি দিয়া হ'ব ওকে সো তুমি পৰ্টেলত বা সামাৰ্ট পৰ্টেল বা যেটো লিংক দিয়া আছে ডেসক্ৰিপচনত সেই পৰ্টেলটোত গৈ কিনে তুমি এই বস্তুখিনি চাব লাগিব ওকে ইয়াৰ পিছত তোমালোকে থাৰ্ড ৰাউণ্ডৰ বাবে ইয়াত এইখিনি তোমালোকে ভালকৈ চাই লবা কত কি আছে ওকে মই ধুনিয়াকৈ দেখাই দিছো থাৰ্ড ৰাউণ্ডটো আমাৰ আছে এলটমেন্ট অফ সিট অফ থাৰ্ড ৰাউণ্ড এটো হৈছে তোমাৰ 14 তাৰিখে ওকে 14 তাৰিখে আমাৰ থাৰ্ড ৰাউণ্ডটো হ'ব আৰু চোৱা থাৰ্ড ৰাউণ্ডৰ পিছত ফৰ্থ ৰাউণ্ডো হ'ব পাৰে এটো ডিপেন্ড কৰিব তোমাৰ সিটৰ ওপৰত অৰ্থাৎ তুমি যিখন কলেজত লৈ লৈছা সেইখন কলেজত যদি বহুতে আৰু লৈ লৈছে তাতে যদি সিটও নাই দেন সেকেন্ড থাৰ্ড ৰাউণ্ড এনেকৈ নলাই ওকে যদি কিছু মানে সিট পায়ও লোৱা নাই তেতিয়া সিট খালি হৈ যাব ন হেনেকে সিট খালি হৈ গলে মানে ৰাউণ্ড 2 ৰাউণ্ড 3 এনেকৈ কাউন্সেলিং প্ৰসেস মানে চলিয়ে থাকিব ওকে এইখিনি কাম তুমি কৰিব লাগিব আৰু যিসকলে অলৰেডি এবাৰ ডকুমেন্ট ভেৰিফিকেশন কৰি লৈছা দেন পিছৰ আপগ্ৰেড কৰাৰ পিছত আৰু ডকুমেন্ট ভেৰিফিকেশনৰ বাবে কলেজত যাব নালাগে আৰু তোমালোকে ফিজটো যদি এবাৰ পেমেন্ট কৰি দিছা 4700 হক বা 4500 দেন পিছত আৰু ব্ৰাঞ্চ হলনি কৰাৰ ক্ষেত্ৰতো এক্সট্ৰা কৈ ফিজ দিব নালাগে ওকে এবাৰে যদি কৰি লৈছা কামখিনি পিছত তুমি চেঞ্জ কৰিব পাৰিবা তোমাৰ কলেজখন বা তোমাৰ ব্ৰাঞ্চটো বাট তুমি পইচাটো দিব নালাগে ওকে সো চিন্তা কৰিব নালাগে যে মই ইয়াতটো এডমিশন লৈ ললো বা ইয়াতটো মই 4700 টকা দি কিনে ডকুমেন্ট ভেৰিফিকেশন খানি কৰি ললো বাট ইয়াৰ পিছত আৰু বেলেগ কলেজলৈ গলে আৰু ডকুমেন্ট ভেৰিফিকেশন কৰিম নেকি আৰু পইচা যাব নেকি সো পইচা নাযায় এবাৰ কৰি ললে আৰু পিছত একো কৰিব নালাগে ওকে সো এইখিনি আছিল মই নোটিছখন তোমালোকক দেখাই দিছো ভালকৈ লগতে আমাৰ স্পট কাউন্সেলিং অৰ্থাৎ ধৰা ৰাউণ্ড 1 ৰাউণ্ড 2 ৰাউণ্ড 3 সকলোখিনি হৈ গল ওকে তথাপিও দুই এটা যদি সিট বাছি থাকে কলেজ কেখনত তেতিয়া স্পট কাউন্সেলিং বা স্পট এডমিশন এটা খুলি দিয়ে আৰু স্পট এডমিশনৰ বাবে অনলাইন এনেকে মেৰিট ওয়াইজ নহয় চাব গলে তোমালোকে সেই দিনা যেটো দিন ধৰি দিছে 11 সেপ্টেম্বৰ 12 সেপ্টেম্বৰ 13 সেপ্টেম্বৰ তিনিটা ধৰি দিছে ন বা তিনিটা ধৰি দিলেও প্ৰথম যেটো ফাৰ্স্ট কাউন্সেলিং হ'ব বা স্পট কাউন্সেলিং হ'ব হেতু যিখন কলেজত তোমাৰ লবৰ ইচ্ছা আছে যদি এতিয়ালৈ কতে নাম অহা নাই যিখনত লবৰ ইচ্ছা আছে তাত বেছি মাৰ্ক লাগিলেও তুমি কাউন্সেলিং বা স্পট এডমিশন বা স্পট কাউন্সেলিংৰ টাইমত যাবা তেতিয়া তোমাৰ মানে যোনে ফাৰ্স্ট যায় ন কলেজখনত তে সেইজনে মানে পোৱা চান্সটো থাকে মানে ডাইৰেক্ট এডমিশন হয় তাত সো যিসকলৰ এটো মানে এটা অপৰচুনিটি আছে যদি তোমাৰ মাৰ্ক কম আছে দেন এখন কলেজত যাবা অলপ চাবা যে তাত সিটটো আছে নে নাই ওকে সেইখিনি তুমি অলপ ৰিসাৰ্চ কৰি চাবা তাত কন্টাক্ট কৰিও ওকে কন্টাক্ট ডিটেইলছ তুমি পাই যাবা মই আগৰ ভিডিঅ'মত কৈ দিছো যে কন্টাক্ট কেনেকৈ কৰিব লাগে ওকে সো এটো এটা ভাল মানে সুবিধা পাইছা তাৰপিছত ভ্যাকেন্সি লিষ্ট এনেকৈ ওলাই থাকিব যে ভ্যাকেন্সি লিষ্ট মানে ন কোনখন কলেজত কেইটা সিট বাছি আছে স্পট এডমিশনৰ বাবে এইখিনি তুমি আগতীয়াকৈ চাই ল'ব পাৰিবা ওকে সো এনেকৈ সকলোখিনি কাম কৰি লবা সো বেষ্ট উইচেছ থাকিল মোৰ ফালৰ পৰা সকলে যাতে এডমিশন পোৱা যত যি ধৰণে বিচাৰিছা ওকে সো কিবা কনফিউজন থাকিলে কমেন্ট কৰিবা লগতে মোক পাৰ্সোনালি কন্টাক্ট কৰিব পাৰা ওকে সব ডেসক্ৰিপচনত লিংক দিয়া থাকিব আমাৰ WhatsApp চেনেলৰে হক বা আমাৰ ইনষ্টাগ্ৰামৰে হক সো থ্যাংক ইউ থ্যাঙ্কস ফৰ ওয়াচিং দ্য ভিডিও বাই বাই